এতিয়া যদি হঠাতে আপোনাৰ যি ইন্টাৰনেট আছে এই ইন্টাৰনেটটো বন্ধ হৈ যায় তেতিয়া আপুনি নিশ্চয় এতিয়া শুনি আছে যে আপুনি VPN ডাউনলোড কৰি লওক আৰু VPNৰ দ্বাৰা আপুনি ইন্টাৰনেট এক্সেছ কৰিব পাৰিব যদি হঠাৎ মানে আমাৰ অসমত এতিয়া ইন্টাৰনেটটো বন্ধ হৈ যায় তো আজি আসল কথাটো মই আপোনালোকক ক'বলৈ চেষ্টা কৰিম আৰু VPN ব্যৱহাৰ কৰি আপুনি সঁচাকৈ ইন্টাৰনেট ব্যৱহাৰ কৰিব পাৰিব নেকি আজিৰ এই ভিডিঅটো আপুনি চাই থাকক সম্পূৰ্ণ তথ্য জানিব পাৰিব আৰু যদি আপোনাৰ এই ভিডিঅটো চাই ভাল লাগে তেনেহলে এই ভিডিঅটো আপুনি সকলোলৈ শেয়াৰ কৰি দিব যাতে সকলোৱে গম পায় যে VPN ব্যৱহাৰ কৰি ইন্টাৰনেট আসলতে ব্যৱহাৰ কৰিব পাৰিব নে নোৱাৰিব তো প্ৰথমতে আপোনালোকক কৈ থৈছো যদি ইন্টাৰনেট অৰ্থাৎ যিটো ইন্টাৰনেটৰ দ্বাৰা সকলোবোৰ ডিভাইস কানেক্টেড হৈ আছে এই ইন্টাৰনেটটোৱে যদি আমাৰ অসম চৰকাৰ বা অসমত কিবা কাৰণত ইন্টাৰনেটটোৱে যদি বন্ধ কৰি দিয়ে তেনেহলে কোনো VPN ইয়াত কাম কৰিব নোৱাৰে অৰ্থাৎ VPN কাম কৰিবলৈ হলেও ইন্টাৰনেটটো লাগিব আৰু VPN যদি কাম কৰিব নোৱাৰে তেনেহলে আপুনি ইন্টাৰনেট বন্ধ হোৱাৰ পিছতো আপুনি কেতিয়াও মানে ইন্টাৰনেট চলাব নোৱাৰে যদি অসমত ইন্টাৰনেট বন্ধ হৈ যায় টোটেলি তো তেতিয়া আপুনি ইন্টাৰনেট কেতিয়াও এক্সেছ কৰিব নোৱাৰে মানে কথাটো এনেকুৱা হল আপোনাৰ মোবাইলত চাৰ্জ অলপো নাই আপোনাৰ মোবাইলটো চাৰ্জ নোহোৱা হৈ জিৰো হৈ সুইচ অফ হৈ গৈছে আৰু আপুনি যেতিয়ালৈকে আপোনাৰ মোবাইলটো চাৰ্জ নলগায় তেতিয়ালৈকে আপোনাৰ মোবাইলটো কেতিয়াও অন নহয় অৰ্থাৎ আপুনি একদম ডেড কৰি পেলাইছে মোবাইলটো তো ঠিক তেনেকুৱা হ'ব যদিহে ইন্টাৰনেটটো সম্পূৰ্ণৰূপে নোহোৱা হৈ যায় আপুনি এক্সেছ কেনেকৈ কৰিব সেই ইন্টাৰনেটটো VPN হওক বা আপুনি যে নানক কিয় আপোনাৰ যি ইন্টাৰনেট আছে এই ইন্টাৰনেটটো আপুনি মানে ব্যৱহাৰ কৰিব নোৱাৰে কিন্তু এতিয়া যদি জিঅ' বা এয়াৰটেল বা ভোডাফোনে যদি আমাৰ অসমত যিকোনো কিছুমান ৱেবছাইট আপুনি যি ব্যৱহাৰ কৰে ফেচবুক হোৱাটছআপ বা ইউটিউব যি আপুনি ভিডিঅ'বিলাক চাই আছে এই ইউটিউবত এই যিবোৰ ৱেবছাইট বা এপ আছে এই এপবোৰক যদি জিঅ' ভোডাফোন এয়াৰটেলে বন্ধ কৰি দিয়ে তেতিয়া কিন্তু আপুনি ইন্টাৰনেটৰ যোগেৰে VPN ব্যৱহাৰ কৰি এই যিবোৰ এপ আছে এই এপ বা বিভিন্ন ৱেবছাইট আপুনি এক্সেছ কৰিব পাৰে আৰু যদি এনেকুৱা কৰে তেনেহলে আপুনি যি VPN আছে এই VPNৰ দ্বাৰা এই যিটো কাম আছে এই কামটো মানে আপুনি কৰিব পাৰে কিন্তু যদিহে ইন্টাৰনেটটোৱে বন্ধ কৰি দিয়ে তেনেহলে কিন্তু আপুনি কোনো VPN বা আন বেলেগ এপ ব্যৱহাৰ কৰিও ইন্টাৰনেট এক্সেছ কৰিব নোৱাৰিব অলপ আগতে মই মানে উদাহৰণটো আপোনালোকক দি দিলো কিন্তু এতিয়া কৈছো যে VPN আসলতে কেনেকৈ কাম কৰে ধৰি ললো যে আপুনি এতিয়া আমাৰ অসমত ইউটিউব চাই আছে আৰু এই ইউটিউবটো আমাৰ অসমত মানে বেন কৰি দিলে আৰু এতিয়া মানে কেইদিনমানৰ কাৰণে মানে আপুনি অসমত ইউটিউব চাব নোৱাৰে তো তেতিয়া কি কৰিব জিঅ'ই আপুনি যি জিঅ' সিম চলাই আছে বা আপুনি যি এয়াৰটেলত চাই আছে তেওঁলোকে কি কৰিব আপুনি যি অসমৰ পৰা যেটো ইউটিউব সাৰ্চ কৰিব তেওঁলোকে গম পাব যে আপুনি কৰ পৰা কৰিছে আৰু যেহেতু অসমত আমাৰ ইউটিউবটো বেন তো তাৰ বাবে জিঅ'লৈ যেতিয়া আপুনি ইউটিউব সাৰ্চ কৰি পঠিয়াব তো জিঅ'ই গম পাব যে আপুনি ইউটিউব চাব বিচাৰিছে আৰু আপুনি কৰ পৰা বিচাৰিছে অসমৰ পৰা আৰু জিঅ'ই গম পাব এইটো যে অসমত ইউটিউব বেন তো এই বেন হোৱাৰ বাবে জিঅ'ই যেটো সাৰ্ভাৰ আছে আপুনি যে ইউটিউবক যাব বিচাৰিছে এই যেটো সাৰ্ভাৰ আছে এই সাৰ্ভাৰটো জিঅ'ই মানে ইউটিউবলৈ পঠাই নিদিব আৰু আপুনি মানে ইউটিউবটো এক্সেছ কৰিব নোৱাৰিব ঠিক তেনেকৈ বিভিন্ন ৱেবছাইট আছে কিছুমান ৱেবছাইট কিছুমান জাগাই মানে বন্ধ হৈ থাকে আৰু এই বন্ধ হৈ থকা ৱেবছাইট বিলাক যদি আপুনি এক্সেছ কৰিব বিচাৰে তেনেহলে এই যি VPN আছে এই VPN ব্যৱহাৰ কৰা হয় আৰু এই VPN কি কৰে আপুনি যি ইউটিউব বুলি সাৰ্চ কৰিলে তো সাৰ্চ কৰাৰ লগে লগে যদি আপুনি VPN ব্যৱহাৰ কৰি ইউটিউবত সাৰ্চ কৰে অৰ্থাৎ ইউটিউব সাৰ্চ কৰে তো তেতিয়া কি হ'ব আপোনাৰ জিঅ' বা এয়াৰটেল আছে এই সিমলৈকে আপুনি যি ইউটিউবৰ ৰিকুৱেষ্ট পঠাইছে এই ৰিকুৱেষ্টটো এনক্ৰিপ্টেড হৈ যাব অৰ্থাৎ জিঅ' বা এয়াৰটেলে গম নাপায় যে আপুনি ক'ত যাব বিচাৰিছে আৰু যদি গম পায় আপুনি VPN ব্যৱহাৰ নকৰাকৈ আপুনি তো ইউটিউবত যাব বিচাৰিছে গম পাব তো যেহেতু অসমৰ ইউটিউব বেন তো তেওঁলোকে এইটো বন্ধ কৰি দিব কিন্তু যদি আপুনি VPN ব্যৱহাৰ কৰি ইউটিউব সাৰ্চ কৰে তো তেতিয়া কি হ'ব জিঅ' ভোডাফোন বা এয়াৰটেলে গম নাপায় যে আপুনি ক'ত যাব বিচাৰিছে আপোনাৰ এই সাৰ্ভাৰটো ক'ত আছে তো তেতিয়া তেওঁলোকে ফৰৱাৰ্ড কৰি আকৌ এই যি VPN আছে এই VPN লৈ এইটো পঠাই দিব আৰু এই যিটো VPN আছে এই VPNৰ সাৰ্ভাৰটো কিন্তু আমাৰ অসমত নাই তো অসমত নোহোৱাৰ বাবে এই VPN ডাইৰেক্ট কানেক্ট কৰিব পাৰিব ইউটিউবৰ লগত কাৰণ আমাৰ অসমত বেন কিন্তু এই যদি VPNৰ সাৰ্ভাৰটো জাৰ্মানীত থাকে বা বেলেগ এখন দেশত থাকে এই জাৰ্মানীতটো এইটো বেন নহয় তো সেই যিটো সাৰ্ভাৰ আছে এই সাৰ্ভাৰটোৰ থ্ৰুৱেদি আপুনি ইউটিউব এক্সেছ কৰিব পাৰিব আৰু এই যিটো ইউটিউবৰ সাৰ্ভাৰ আছে এই সাৰ্ভাৰটো জিঅ'ৰ দ্বাৰা আহিব কিন্তু জিঅ'ই গম নাপাব যে এইটো আপুনি কৰ পৰা আহিছে বা আপুনি এইটো কি এক্সেছ কৰি আছে আৰু এনেকৈ যদিহে অসমত কিবা এটা ৱেবছাইট বা এপ বন্ধ কৰি দিয়ে বা আমাৰ ভাৰতবৰ্ষত তেনেহলে আপুনি এই যি VPN আছে এই VPN ব্যৱহাৰ কৰি এক্সেছ কৰিব পাৰে আৰু কিন্তু যদি গোটেই ইন্টাৰনেটটোৱে বন্ধ কৰি দিয়ে তেতিয়া কিন্তু আপুনি এই যে ইন্টাৰনেট আছে এই ইন্টাৰনেটটো যিকোনো উপায়েৰে মানে এক্সেছ কৰিব নোৱাৰিব কাৰণ নেটৱৰ্কটো মেইন নেটৱৰ্কটো লাগিবই আৰু নেটৱৰ্কটো থকাৰ পিছত যদি কিবা বন্ধ কৰি দিয়ে তাত মানে বেলেগ উপায় আছে বেলেগ ৰাস্তা আছে আমি সেই যেটো ৱেবছাইট বা এপ আছে এই এপটোলৈ যোৱাৰ বাবে তো নিশ্চয় গম পালে যে VPN কি বা VPN কেনেকৈ কাম কৰে আৰু আপোনালোকক কৈ থৈছো যে আপুনি যে প্লে ষ্টৰৰ VPN বিলাক পাইছে এই যিবোৰ VPN আছে এই VPNৰ
বহুতো VPN মানে পেইড নহয় অৰ্থাৎ পইচা নিদিয়াকৈ ফ্ৰী দি দিয়ে তো তাৰ বিনিময়ত এই VPN বোৰে আপোনাৰ মোবাইলৰ ডাটাবিলাক চুৰ কৰি লৈ যাব পাৰে আৰু বেলেগ দেশত বা বিভিন্ন মানুহৰ তাত এই যিবোৰ ডাটা আছে এই ডাটাবোৰ বেচিব পাৰে তো আপুনি যিমান পাৰে VPN ব্যৱহাৰ কৰিলে পেইড VPN ব্যৱহাৰ কৰক সেই VPN বোৰ মানে বেছি সিকিউৰ হয় অৰ্থাৎ আপুনি ক'ত গৈছে সেই VPN টোৱে মানে বেলেগৰ ওচৰত মানে ডাটাবোৰ বাহিৰ কৰি নিদিয়ে তো তাৰ বাবে আপুনি যি পেইড VPN আছে অৰ্থাৎ পইচা দি যি VPN এই VPN টো ব্যৱহাৰ কৰিলে আপোনাৰ মানে বেছি ভাল হ'ব তো নিশ্চয় বুজি পালে যে VPN কি বা ইন্টাৰনেট বন্ধ কৰিলে আপোনালোকে ইন্টাৰনেট এক্সেছ কৰিব পাৰিব নে নোৱাৰে আৰু যদি আপোনাৰ এই ভিডিওটো ভাল লাগিল তেনেহলে এই ভিডিওটোত আপুনি 50তকৈ বেছি লাইকৰ টাৰ্গেট কমপ্লিট কৰি দিব আৰু এই ভিডিওটো সকলোলৈ শেয়াৰ কৰি দিয়ক যাতে সকলোৱে গম পায় যে VPN আসলতে কি বস্তু বা VPNৰ ফলত আমি কেনেকৈ ইন্টাৰনেটটো এক্সেছ কৰিব পাৰো তো আজিৰ এই ভিডিওটো একে আছিল বাই বাই